নমস্কার বন্ধুসকল, স্বাগত জানাইছো আপোনালোকক আজি এটা নতুন ভিডিও লৈ। আজি মোৰ লগত আছে মোৰ সৰু ভাইটি চন্দন। ই মৰিগাঁৱৰ পৰা আহিছে আজি বোলে গুৱাহাটী চাব। ই মোক লগ ধৰি আছে, সদায় লগ ধৰি থাকে ফুৰিবলৈ। আজি আহিছে, মই খুদাই দিলোঁ অলপ। আজি আমি আহিছোঁ আপোনাৰ ভীমাশংকৰ, আমাৰ ৰাণীৰ ওচৰত আছে। গড়চুকৰ পৰাই অলপ ভিতৰত সোমাই আহিলে পাই যায় ভীমাশংকৰ, তাত লৈ আহিলোঁ ইয়াক। মই আগতে আহিছোঁ বহুতবাৰ, কিন্তু আজি ইয়াক ফুৰাবলৈ আহিছোঁ। ই বোলে দেখা পোৱা নাই, ইক দেখাব লৈছোঁ। চাওঁ বোলক, আজি আপোনালোককো দেখাই দিওঁ এবাৰ ভীমাশংকৰ, চাই লওক। মই বাবা ভোলেনাথৰ আশীৰ্বাদ লওক আপোনালোকেও। আজি আহিছোঁ, চাওঁ কি হয়। এতিয়া ইয়াতে ভিতৰতে আছোঁ আমি ভীমাশংকৰৰ, আপোনালোকক দেখাই আছোঁ গোটেই ভিতৰৰ পৰিৱেশটো। ঠিক আছে, আজি আমাৰ লগত আপোনালোকে উপভোগ কৰক গোটেই ভিডিঅ'টো। এয়া হৈছে মেইন মন্দিৰটোৰ মানে ভিতৰৰ ভাগ, মানে মই বাহিৰৰ পৰাই দেখাইছোঁ আপোনালোকক, ভিতৰত মানে গৈ দেখাম মানে। আৰু আপোনাৰ মন্দিৰটো আছে আপোনাৰ নিজৰা এটাৰ মাজতে হয়, মানে নিজৰাটো বৈ আছে, তাৰ মাজতে আপোনাৰ শিৱলিংগটো আছে। তো তাত ভক্তসকলে মানে সেৱা কৰে, পূজা অৰ্চনা কৰে, মানে পূজা অৰ্চনা কৰিবলৈ যায়। এইপিনে এইটো দেখিছে আপোনালোকে বাহিৰে যোৱা এনেকৈ ৰাস্তা, যিবিলাকে আহিছে হয়তো এইবিলাকে ভালকৈ জানে ইয়াৰে গোটেইখিনি পৰিৱেশ কেনেকুৱা। মই যিবিলাকে মানে অহা নাই আজিলৈকে তেওঁলোকক জনাব খুজিছোঁ, মানে এনেকৈ আপোনাৰ ভিতৰত এনেকৈ ওলাব পাৰি, বাহিৰত যাব পাৰি এইবিলাক ৰাস্তাৰে। আৰু ইয়াতে সুন্দৰভাৱে নিৰ্দেশন দিয়াই আছে কেনেকৈ ক'ত যাব পাৰি, কেনেকৈ কি কৰিব পাৰি। আপোনালোকে আহিলে গোটেইখিনি ভালদৰে জানিব। আপোনালোকে চাওক, এইটো আপোনাৰ মেইন মানে যোনটো শিৱলিংগ আছে এইখিনিতে আছে আপোনাৰ, এইটো দেখিছে আপোনাৰ শিৱলিংগটো, তাৰ ওপৰত এটা শিৱলিংগটোৰ ওপৰত আপোনাৰ এটা শৰাই থোৱা আছে এখন, আপোনালোকে দেখিছে। এইবিলাক আমি আহিছোঁ এতিয়া মানে পূজা কৰিবলৈ আহিছোঁ এতিয়া। আপোনালোকে চাওক অলপ কেনেকুৱা, কিমান সুন্দৰ পৰিৱেশ, চাই মানে ইয়াৰ পৰা যাব মনেই নাযায়, মানে ইমান সুন্দৰ পৰিৱেশ, কি সুন্দৰভাৱে নিজৰাটো বৈ আছে চাওকচোন, মানে ইমান সুন্দৰ লাগে মানে ইয়াতে আহি, কি ক'ম। ৱাও, কি সুন্দৰ পৰিৱেশ। এয়া চাওক মন্দিৰৰ বাহিৰৰ পৰিৱেশ, ইমান সুন্দৰ পৰিৱেশ, ক'বলৈ ভাষা নাই, ইমান সুন্দৰ লাগিছে মানে ইয়াতে আহি, কি ক'ম আৰু। আপোনালোকে চাওক ইমান সুন্দৰ পৰিৱেশ, চাৰিওপিনে মানে সেউজীয়াই সেউজীয়া একেবাৰে, আৰু পাহাৰৰ মাজতে হয় মন্দিৰটো, আহি ইমানেই ভাল লাগে মানে ইয়াত। এতিয়া আমি ইয়াৰ পৰা যাব ওলাইছোঁ, মানে ইয়াৰ পৰা আমি গৈ আৰু আৰু মানে প্লেনিং আছে আমাৰ। আমি এতিয়া ভীমাশংকৰ পৰা আহিলোঁ আৰু এতিয়া আমি যাম উমানন্দ। আজি ছানডে কাৰণে ফ্ৰী আছোঁ, সেইকাৰণে যাম বুলি ভাবিছোঁ এবাৰ। প্ৰিয় যাব ইচ্ছা কৰি আছে, যাব আহিছোঁ, ফেৰীৰ কাৰণে ৰখি আছোঁ, অলপ দেৰি আছে ফেৰী, দুটা বজাত যাব। ঠিক আছে, আপোনালোকক লৈ গৈছোঁ। ৱাও, টিকটৰ কাৰণে ইমান ভিৰ, লাইন চাওক, কি লাইন, মানুহে মানুহে একেবাৰে, দেখিছে আপোনালোকে কিমান মানুহ। আমাৰ অসমৰ মানুহ বেছি নাই, চব বাহিৰৰ পৰা আহিছে, মানে আপোনাৰ দিল্লী, হাৰিয়ানা, আপোনাৰ এইবিলাক মানে ৰাজস্থান, এইবিলাকৰ মানুহ বেছি আছে মানে আমাৰ। আমি
পালো উমানন্দ ভিতর বহুত ভিড়, এই কারণে আমি ফার্স্ট হনুমান মন্দিরত আইছো ইয়ারে আপনার লই গেছো। জয় বজরংবলী। আমি এটা গৈ আছো উমানন্দ মেইন টেম্পলের ভিতর। এটা মেইন মন্দিরের ভিতর গৈ আছো। ওয়াও, কিমান ভিড়! মানুহৰ ভিৰ বাবে আমি মন্দিৰত সোমাব নোৱাৰিলোঁ মানে। এতিয়া আমি আপোনালোকক দেখাবলৈ গৈ আছোঁ বাহিৰৰ দৃশ্য। চাওক আপোনালোকে কেনেকুৱা মানে লাগি আছে এতিয়া বাহিৰত, কি সুন্দৰ পৰিৱেশ, কি সুন্দৰ নদীৰ ছাইডৰ ভিউটো আপোনালোক দেখাবলৈ লৈ যাই আছোঁ মানে। এনেকুৱা সুন্দৰ মানে ভিউ আপোনালোকে দেখিলে ভাল পাব। আরে ইয়ে হ্যাঁ ভাইয়া, ডাইরেক্ট পৌঁছ যাওগে। আমি এতিয়া উমানন্দৰ পৰাই গৈ আছোঁ আৰু বেছি আগ নাবাৰোঁ আৰু ইয়াতে শেষ কৰিম ব্লগটো। মানে এনেই আহিলোঁ আজি ৰবিবাৰ কাৰণে, বেলেগ আকৌ সেই নাই, ফুৰিব আহিছোঁ, আগতেও আহিছোঁ, আজি আহিলোঁ, সেইকাৰণে ভিডিঅ'টো বনাই দিলোঁ আৰু আপোনালোককো দেখাওক। সেইকাৰণে এতিয়া আমি গৈ আছোঁ, তাতে ফেৰী আছে, ফেৰীত যাম সেইটো বাৰে। ধন্যবাদ সকলোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে। আপোনালোকে মোৰ চেনেলটো লাইক কৰিব আৰু ছাবস্ক্রাইব কৰি দিব, যাতে আগলৈ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব পাৰে আপোনালোকে। ধন্যবাদ সকলোকে।